প্ৰাদেশিকৰণৰ দিশে ৰাজ্যৰ ভেঞ্চাৰ স্কুল মাদ্ৰাছাত নিযুক্তিৰো বাধা আঁতৰিল চাকৰি বদলীকৰণৰ ক্ষেত্ৰতো হ'ব নতুন নীতি বিধানসভাত ঘোষণা শিক্ষামন্ত্ৰীৰ অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ তৃতীয় দিনা প্ৰায় 3 ঘণ্টা জুৰি আলোচনা চলিল ৰাজ্যৰ শিক্ষা বিভাগৰ প্ৰসংগত শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই 2019-20 বৰ্ষৰ বাবে 370 কোটি 50 লাখ 23,000 টকা মঞ্জুৰিৰ দাবী তোলাৰ পিছতে শিক্ষা বিভাগত আলোচনা চলে বিধানসভাত পৰিপূৰক দাবীৰ পৰা 100 টকা কৰ্তনৰ সপক্ষ বিপক্ষত শিক্ষা বিভাগৰ এক পয়ালগা দিশটো উন্মোচিত হয় এআইডিএফৰ বিধায়ক ৰফিকুল ইছলামে আৰম্ভণি ঘটোৱা আলোচনাত কংগ্ৰেছৰ কমলাক্ষদেৱ পুৰকায়স্থ অগপৰ প্ৰফুল্ল কুমাৰ মহন্তকে ধৰি 11 জন বিধায়কে আলোচনাত অংশ লৈ বিদ্যালয়সমূহৰ দুৰৱস্থা শিক্ষক শিক্ষাৰ্থীৰ অসমানুপাতিক অনুপাত অনিয়মীয়া ইউনিফৰ্ম যোগান বিষয়ত ৰাজ্য চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰে সমালোচনা আলোচনাৰ অন্তত শিক্ষা বিভাগে গ্ৰহণ কৰা কেতবোৰ আশাব্যঞ্জক পদক্ষেপৰ বিষয়ে অৱগত কৰে মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই ৰাজ্যৰ 5,295 খন ভেঞ্চাৰ স্কুল হ'ব প্ৰাদেশিকৰণ শিক্ষক শিক্ষাৰ্থীৰ সমানুপাতিকৰ বাবে আৰম্ভ হ'ব বিদ্যালয় চামিলকৰণ প্ৰক্ৰিয়া শিক্ষাৰ বাবেও ভাল খবৰ দিয়ে মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই মাদ্ৰাছা সময়ত আমি নিযুক্তি দিব পৰা নাছিলো কিয়নো কোনোবা এগৰাকী প্ৰাৰ্থীয়ে গৈ কোৰ্টত এটা কেছ দি দিলে কেছ দিয়াৰ লগে লগে ৰৈ গ'ল এতিয়া সেই কেছটো চৰকাৰ জিকিলে আপোনালোক সকলোকে জনাই মই ভাল পাইছো যে আমি মাদ্ৰাছা সময়ত টেট কোৱালিফাইড মাদ্ৰাছাৰ প্ৰাৰ্থীসকলক আমি তাত নিযুক্তি দিবলৈ সক্ষম হম এই নিযুক্তিৰ সিলেকশন লিষ্ট তৈয়াৰ কৰা হৈছিল আৰু সেই সিলেকশন লিষ্টখন আমি এতিয়া পুনৰবাৰ বিবেচনা কৰি আমি খুব কম সময়ৰ ভিতৰতে তেখেতসকলক নিযুক্তি দিব অৱশ্যে শিক্ষক শিক্ষয়িত্ৰী বদলীকৰণৰ ক্ষেত্ৰত কঠোৰ সিদ্ধান্ত লয় মন্ত্ৰী ভট্টাচাৰ্যই সেয়ে পূৰ্বৰ বদলীকৰণৰ নীতি সলনিৰে নতুন ব্যৱস্থা গ্ৰহণ কৰিছে বুলিও সদনত জনাই শিক্ষামন্ত্ৰীগৰাকীয়ে আমি এটা সিদ্ধান্ত লৈছো যে ট্ৰান্সফাৰ প্ৰক্ৰিয়াটো আমি বছৰৰ বাৰ্ষিক পৰীক্ষা শেষ হোৱাৰ পিছতে আমি এই সম্পৰ্কে আমাৰ যিবোৰ ট্ৰান্সফাৰ সেই ট্ৰান্সফাৰবোৰ এলাউ কৰিম কোনোবাই একমাত্ৰ চাকৰিৰ খাতিৰত যদি তাত চাকৰি কৰিম বুলি কৈছে আৰু পৰৱৰ্তী সময়ত তাত চাকৰি কৰিবলৈ প্ৰস্তুত নহয় তাৰ বাবে চৰকাৰ কেতিয়াও দায়ী হ'ব নোৱাৰে তেখেতে যদি তাত চাকৰি কৰিবলৈ ৰিজাইন দিয়ক ইপিনে সময়মতে ছাত্ৰ ছাত্ৰীক ইউনিফৰ্ম যোগান ধৰিব নোৱাৰা প্ৰসংগত মন্ত্ৰী ভট্টাচাৰ্যৰ স্পষ্টীকৰণ আদালতত গোচৰ চলি থকাৰ বাবে বন্ধ আছে ইউনিফৰ্ম যোগান অৱশ্যে অচিৰেই ছাত্ৰ ছাত্ৰীয়ে বিনামূলীয়া ইউনিফৰ্ম পাব বুলিও আশ্বাস দিয়ে মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই ইপিনে বৰ্তমান চৰকাৰৰ কাৰ্যকালত শিক্ষা বিভাগৰ অন্যান্য যোগাত্মক দিশবোৰৰ সম্পৰ্কেও সগৌৰৱেৰে সদনত জনায়